হেলমেটও খুলি দিছো তুমি কোন বেবি আছে এটা হ্যাঁ হ্যাঁ মোবাইল দিব লক্ষ্য নাই মোবাইল কেটা হইছে তো নটা হাত আপনি কেটা বজা দিব লাগে মসুলি নটা দিব লাগে স্কুলত স্কুল কেটা বজা পৰা আৰম্ভ স্কুল নটা পোন্ধৰ পৰা আৰু পাঠখনা কেতিয়া হ'ব লাগে পাঠখনা ধৰক নটা ধৰিব লাগে নটাত ক্লাছ নটাত পাঠখনা নটাত নটা পোন্ধৰ পৰা স্কুল ষ্টাৰ্ট হয় আৰু নটাত শিক্ষক এই মাত্র আহিছে এই ক্লাস আপনি কেইটা বজাত আহিছে স্কুললৈকে কেইটা বজাত আহিছে আপনি আহিব লাগে কেইটা স্কুলত কেইটা আহিব লাগে স্কুলত আহিব লাগে বাইদেউ কেইটা বাজিলে দিয়া ছুটির দুজনী আছে চারিজনী চিএলত আছে হেড স্যার আজি চিএলত আছে গতিকে মোক স্যার দিছে গতিকে মই প্রক্সি কাকো ঠিক আছে সেটা ঠিক আছে বাইদেউ আপনি ক্লাসরুমত সাড়ে নটা বজাত আহিলে এতিয়ালৈকে গোটেইকেইটা আহিব নাই শিক্ষক আহিছেনে ছাত্র ক্লাস হৈছে নেকি কেইটা বাজিল এতিয়া চাৰে নটা বাজিল সদায় এনেকুৱা হেলমেটও খুলি দিছো মোবাইলটো লক্ষ্য নাই মোবাইলটো কেইটা বাজিছে নটা সাত আপুনি কেইটা বজাত আহিব লাগে মসুলি নটাত আহিব লাগে স্কুলত স্কুল কেইটা বজাৰ পৰা আৰম্ভ স্কুল নটা পোন্ধৰ পৰা আৰু প্ৰাৰ্থনা কেতিয়া হ'ব লাগে প্ৰাৰ্থনা ধৰক নটাত হ'ব লাগে নটাত ক্লাছ নটাত প্ৰাৰ্থনা নটাত নটা পোন্ধৰ পৰা স্কুল ষ্টাৰ্ট হয় আৰু নটাত আৰম্ভ হ'ব শিক্ষক এই মাত্ৰ আহিছে এই আপুনি কেইটা বজাত আহিছে স্কুললৈকে কেইটা বজাত আহিছে আপুনি আহিব লাগে কেইটা স্কুলত কেইটা আহিব লাগে স্কুলত আহিব লাগে বাইদেউ কেইটা বাজিলে দিয়া ছুটির দুজনী আছে চারিজনী চিএলত আছে হেড স্যার আজি চিএলত আছে গতিকে মোক স্যার দিছে গতিকে মই প্রক্সি কাকো ঠিক আছে বাইদেউ আপনি ক্লাসরুমত সাড়ে নটা বজাত আহিলে